প্রায় সিংরা বনাঞ্চলিক কার্যালয়ের অন্তর্গত সংরক্ষিত বনাঞ্চলের পৰা কেতিয়াবা কেতিয়াবা বন্য সৃজনাঞ্চললৈ অহা পরিলক্ষিত হয়েছে। সদাশয় রাইজক আমার বিনম্র অনুরোধ, যাতে বন্য অস্থি অহা যাওয়া করা দণ্ডী বা পথসমূহ বন্ধ নকরে আর বন্য অস্থি জনাঞ্চলত প্রবেশ করিলে ভীতিগ্রস্ত নহৈ বনাঞ্চললৈ বন্য অস্থি যাওয়ার বাট পথসমূহ মুকলি করে দিবলৈ অনুরোধ জানা হল। 13 তারিখ 13 মে তারিখে হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ উদ্দেশ্যে সিংৰা বনাঞ্চলিক কাৰ্যালয়ৰ তৰফৰ পৰা হাহিম, জোঙাখুলি, মৌমানসহ এনেকুৱা ধৰণৰ এলেকাত আমি লাউডস্পীকাৰেৰে হাতী মানুহৰ শান্তিপূৰ্ণ সহাৱস্থানৰ কাৰণে এটা সজাগতা অভিযান চলোৱা হৈছে। তাৰ ওপৰত আমাৰ বিশেষকৈ ফ'কাছ কৰা হৈছে যাতে আমাৰ হাতীৰ যিখিনি প্ৰাকৃতিকভাৱে থকা ৰাস্তা, আমি যিটো এলিফেণ্ট কৰিডৰ বুলি কওঁ, সেইখিনি যাতে তেওঁলোকে ক্লিয়াৰ কৰি ৰাখে আমাৰ ৰাইজে। আৰু ৰাইজ ভীতিগ্ৰস্ত হ'ব নালাগে। যিকোনো অৱস্থাত যদি হাতী ওলায়, হাতীৰ পৰা ছেফ ডিষ্টেন্স মেইনটেইন কৰি বনাঞ্চলিক কাৰ্যালয়ত খবৰ দিব, আমি যাম আৰু সকলোৱে মিলি যাতে আমি জীৱ জন্তুৰ সৈতে এটি শান্তিপূৰ্ণ সহাৱস্থান কৰিব পাৰোঁ, সেয়াই আমাৰ লক্ষ্য। ধন্যবাদ। বন্য অস্থি জনাঞ্চলত প্ৰৱেশ কৰিলে ভীতিগ্ৰস্ত নহৈ বনাঞ্চললৈ বন্য অস্থি যোৱাৰ বাট পথ মুকলি কৰি দিবলৈ অনুৰোধ জনালো। সদাশয় ৰাইজ আৰু আমি মিলি বনাঞ্চলসমূহ সংৰক্ষণ কৰি বন্য হস্তীৰ আৱাসস্থল বৃদ্ধি কৰোৱা হওক। সদাশয় ৰাইজক আমাৰ বিনম্ৰ অনুৰোধ, যাতে বন্য হস্তী অহা যোৱা কৰা দণ্ডী বা পথসমূহ বন্ধ নকৰে আৰু বন্য হস্তী জনাঞ্চলত প্ৰৱেশ কৰিলে ভীতিগ্ৰস্ত নহয় বনাঞ্চললৈ বন্য অস্থি যোৱাৰ বাট পথসমূহ মুকলি কৰি দিবলৈ অনুৰোধ জনোৱা হল। বন্য অস্থিৰ অহা যোৱা পথত বাধা প্ৰদানৰ বাবে কিছুমান অসাধু ব্যক্তিয়ে কাৰেণ্টৰ চৰ্ট দিয়া বিভিন্ন ঠাইত দেখা যায়। এইটো আইনমতে দণ্ডনীয়। কাৰেণ্টৰ চৰ্ট নিদিবলৈ সদাশয় ৰাইজক অনুৰোধ জনোৱা হল। প্ৰায় সিংৰা বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত সংৰক্ষিত বনাঞ্চলৰ পৰা কেতিয়াবা কেতিয়াবা বন্য অস্থি জনাঞ্চললৈ অহা পৰিলক্ষিত হৈছে। সদাশয় ৰাইজক আমাৰ বিনম্ৰ অনুৰোধ, যাতে বন্য অস্থি অহা যোৱা কৰা দণ্ডী বা পথসমূহ বন্ধ নকৰে আৰু বন্য অস্থি জনাঞ্চলত প্ৰৱেশ কৰিলে ভীতিগ্ৰস্ত নহৈ বনাঞ্চললৈ বন্য অস্থি যোৱাৰ বাট পথসমূহ মুকলি কৰি দিবলৈ অনুৰোধ জনোৱা হল।